নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম সো আমি আলোচনা কৰিছো আসাম পুলিচ কনষ্টেবল ৰিটেন এক্সামৰ সিলেবাছত থকা অসমীয়া ভাষাৰ টপিক বিলাক সো অলৰেডি অনুকাৰ আৰু অনুৰূপ শব্দ তাৰ পিছত অব্যয় পদ এইবিলাক আলোচনা কৰা হৈ গৈছে আপোনালোকে সেই ভিডিও বিলাক চাব পাৰিব লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে আজি ভিডিওত আমি আলোচনা কৰিম স্বৰ সন্ধি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি সো অকল সিলেবাছত থকা অসমীয়া ভাষাৰ টপিক বিলাক আমি আলোচনা কৰিম বাকি বিলাক আপোনালোকে নিজে প্ৰিপাৰেচন কৰিব তো এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিওটি সো প্ৰথমতে আমি জানিম যে সন্ধি কাক বোলে আৰু সন্ধি কেই প্ৰকাৰৰ এই বিষয়ে আমি আলোচনা কৰিম সো অচৰা অচৰিকে থকা দুটা শব্দৰ প্ৰথমটোৰ শেষ বৰ্ণ আৰু দ্বিতীয়টোৰ প্ৰথম বৰ্ণৰ মিলন ঘটাকে সন্ধি বোলে গতিকে দুটা অচৰা অচৰিকে থকা শব্দ হ'ব লাগিব তাৰে প্ৰথম যেটো শব্দটোৰ শেষৰটো বৰ্ণ আৰু পিছৰ বা দ্বিতীয় শব্দটোৰ প্ৰথম যেটো বৰ্ণ তাৰ মিলন ঘটাকে সন্ধি বুলি কোৱা হয় সো উদাহৰণ স্বৰূপে যদি চাই আপোনালোকে তলত দিয়া আছে দিক যোগ অন্ত দিগন্ত ইয়াতে প্ৰথম যেটো শব্দ দিক ইয়াৰ শেষ বৰ্ণটো হৈছে ক আৰু দ্বিতীয়টো শব্দ হৈছে অন্ত ইয়াৰ প্ৰথম যেটো বৰ্ণ হেতু হৈছে অ গতিকে ক আৰু অৰ মিলন ঘটিছে আৰু এইটো শব্দটো হৈছে সৃষ্টি হৈছে নতুন শব্দৰ হেতু হৈছে দিগন্ত গতিকে এনে ধৰণে সন্ধি বিলাক ভঙা হয় আসলতে সন্ধিয়ে ধ্বনিৰ উচ্চাৰণ দ্ৰুত কৰে আৰু ভাষাৰ ক্ষেত্ৰত এটা লালিত্য বঢ়ায় আমাৰ শুনিবলৈ শুৱলা হয় সন্ধিৰ ফলত বাক্যটো ছুটি হয় বা দুটা শব্দ লগ হৈ এটা শব্দ হয় গতিকে শুনিবলৈ শুৱলা হয় আৰু উচ্চাৰণত দ্ৰুত হয় এতিয়া সন্ধি তিনি প্ৰকাৰৰ আৰু তিনিটা সন্ধি আমাৰ সিলেবাছত আছে প্ৰথমটো হৈছে স্বৰ সন্ধি তাৰ পিছত আছে ব্যঞ্জন সন্ধি আৰু তাৰ পিছত আছে বিসৰ্গ সন্ধি গতিকে প্ৰথমে আমি আলোচনা কৰিম স্বৰ সন্ধিৰ বিষয়ে তো স্বৰ বৰ্ণৰ লগত স্বৰ বৰ্ণৰ যি সন্ধি হয় তাকে স্বৰ সন্ধি বুলি কোৱা হয় গতিকে প্ৰথম যেটো শব্দ তাৰ শেষৰ বৰ্ণটো স্বৰ বৰ্ণ আৰু পিছৰ যেটো শব্দ তাৰ প্ৰথম বৰ্ণটো স্বৰ বৰ্ণ গতিকে স্বৰ বৰ্ণৰ লগত স্বৰ বৰ্ণৰ যি মিলন হ'ব তাকে কোৱা হ'ব স্বৰ সন্ধি বুলি এতিয়া আপোনালোকে যদি চাই প্ৰথম যেটো শব্দ এটো নৰক যোগ অখুৰ নৰকাহুৰ গতিকে ইয়াতে যদি প্ৰথম যেটো শব্দ নৰক ইয়াতে এটা স্বৰবৰ্ণ উজ্জ্ব হৈ আছে হেতু হৈছে অ নৰক বুলি ক'লে লগে নৰক এটা অ আছে কিন্তু ইয়াতে উজ্জ্ব হৈ আছে আমি দেখা নাই গতিকে কৰ পিছত এটা অ থকা বুলি আমি ধৰি ল'ব লাগিব গতিকে প্ৰথম শব্দটোৰ পিছত অ আছে আৰু পিছৰ শব্দটোৰ কি আছে অ আছে গতিকে দুটাই কি হয় স্বৰবৰ্ণ হয় গতিকে স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ মিলন হৈছে গতিকে এইটো হ'ব স্বৰ সন্ধি ঠিক তেনেদৰে আন এটা উদাহৰণ আপোনালোকে চাব পাৰে যেনে পৰম যোগ আনন্দ পৰমানন্দ পৰমৰ পিছতো এটা অ আছে আমি এটো ধৰি ল'ব লাগিব আৰু পিছৰ যেটো শব্দৰ প্ৰথম যেটো বৰ্ণ হেতু হৈছে আ গতিকে ইয়াতে অ আৰু আৰ মিলন হৈছে আৰু অ আৰু আ দুটাই স্বৰবৰ্ণ হয় গতিকে স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ মিলন হৈছে গতিকে এইটো হ'ব এটা স্বৰ সন্ধি ঠিক তেনেদৰে আন এটা উদাহৰণ আপোনালোকে চাব পাৰে মুনি যোগ ইন্দ্ৰ মুনীন্দ্ৰ ইয়াতে প্ৰথম যেটো শব্দ মুনি ইয়াৰ শেষৰ যেটো বৰ্ণ হেতু আমি হৰ্ষইকাৰ আছে গতিকে হ্ৰস্বই বুলি আমি ধৰি ল'ব লাগিব আৰু দ্বিতীয় যেটো শব্দৰ প্ৰথম যেটো বৰ্ণ এটো হ্ৰস্বই হয় গতিকে ইয়াতে হ্ৰস্বই আৰু হ্ৰস্বইৰ মিলন ঘটিছে আৰু হ্ৰস্বইটো স্বৰবৰ্ণ হয় গতিকে এটো কি হ'ব স্বৰ সন্ধি হ'ব গতিকে এনে ধৰণে স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ যেতিয়া মিলন ঘটিব আৰু যি সন্ধিৰ সৃষ্টি হয় হেতুৱে হ'ব স্বৰ সন্ধি নিশ্চয় বুজিব পাৰিছে এনে ধৰণৰ উদাহৰণবিলাক আপোনালোকে চাব লাগিব এতিয়া আহিছো দ্বিতীয়টো ব্যঞ্জন সন্ধিলৈকে সো ইয়াৰ ডেফিনেশ্যনটো হৈছে ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বা ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণ বা স্বৰ বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ মিলনেই ব্যঞ্জন সন্ধি সো ইয়াতে কি কৈছে যে ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ মিলন হ'ব পাৰে প্ৰথম শব্দটোৰ শেষৰ বৰ্ণটো ব্যঞ্জন বৰ্ণ হ'ব পাৰে আৰু দ্বিতীয় শব্দটোৰ প্ৰথম বৰ্ণটো ব্যঞ্জন বৰ্ণ হ'ব পাৰে গতিকে আগৰটোত আমি যেনেদৰে পালো যে স্বৰ বৰ্ণৰ লগত স্বৰ বৰ্ণৰ মিলন হৈছে ইয়াতে ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ মিলন হ'ব তেতিয়া ইয়াক ব্যঞ্জন সন্ধি বুলি কোৱা হ'ব নাইবা ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণৰো মিলন হ'ব পাৰে প্ৰথম শব্দটোৰ শেষৰ বৰ্ণটো যদি ব্যঞ্জন বৰ্ণ হয় আৰু দ্বিতীয় শব্দটোৰ প্ৰথম বৰ্ণটো যদি স্বৰ বৰ্ণ হয় তেতিয়াও ইয়াক ব্যঞ্জন সন্ধি বুলিয়ে কোৱা হ'ব নাইবা প্ৰথম শব্দটোৰ শেষৰ বৰ্ণটো যদি স্বৰ বৰ্ণ হয় আৰু দ্বিতীয় শব্দটোৰ প্ৰথম বৰ্ণটো যদি ব্যঞ্জন বৰ্ণ হয় তেতিয়াও ইয়াক ব্যঞ্জন সন্ধি বুলিয়ে কোৱা হ'ব গতিকে মনত ৰাখিব লাগিব ব্যঞ্জনৰ লগত ব্যঞ্জনৰ মিলন হ'ব পাৰে স্বৰ বৰ্ণৰ লগত ব্যঞ্জনৰ মিলন হ'ব পাৰে বা ব্যঞ্জনৰ লগতো স্বৰ বৰ্ণৰ মিলন হ'ব পাৰে ইয়াক ব্যঞ্জন সন্ধি বুলি কোৱা হ'ব উদাহৰণ স্বৰূপে আপোনালোকে চাব পাৰে যেনে উৎ যোগ গতি উদ্গতি ইয়াতে প্ৰথম যেটো শব্দ উৎ ইয়াৰে শেষৰ বৰ্ণটো হৈছে সন্ধিয়াত্ব আৰু দ্বিতীয় যেটো শব্দ তাৰ প্ৰথম বৰ্ণটো হৈছে গ গতিকে দুটাই কি হয় ব্যঞ্জন বৰ্ণ হয় গতিকে ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ মিলন হৈছে গতিকে ইয়াক ব্যঞ্জন সন্ধি বুলি কোৱা হয় ঠিক তেনেদৰে আন এটা উদাহৰণ লৈছো ইয়াতে সম যোগ গতি সংগতি ইয়াৰে যেটো প্ৰথম শব্দ সম ইয়াৰ পিছত অ আছে গতিকে অ থকা মানে আমি ইয়াক স্বৰবৰ্ণ বুলি ধৰি ল'ব লাগিব আৰু দ্বিতীয়টো শব্দৰ আমি যদি চাও ইয়াতে গ আছে গতিকে
স্বৰ আৰু ব্যঞ্জনৰ মিলন হৈছে গতিকে ইয়াক কি বুলি ক'ব ব্যঞ্জন সন্ধি বুলি কোৱা হয় গতিকে স্বৰবৰ্ণ আৰু ব্যঞ্জনৰ মিলন হ'ব পাৰে ব্যঞ্জন আৰু ব্যঞ্জনৰো মিলন হ'ব পাৰে বা ব্যঞ্জন আৰু স্বৰবৰ্ণৰো মিলন হ'ব পাৰে গতিকে ইয়াক কোৱা হ'ব ব্যঞ্জন সন্ধি বুলি গতিকে এনে ধৰণৰ উদাহৰণবিলাক আপোনালোকে চাব লাগিব এতিয়া শেষৰটোত আছে বিসৰ্গ সন্ধি এটো একেবাৰে সহজ বিসৰ্গ আৰু ব্যঞ্জন বৰ্ণ বা স্বৰবৰ্ণৰ মাজত যে মিলন হয় বা সন্ধি হয় তাকে বিসৰ্গ সন্ধি বুলি কোৱা হয় যেনে উদাহৰণ স্বৰূপে আপোনালোকে তলত চাব নি এটো বিসৰ্গ আপোনালোকে দেখিয়ে গম পাইছে এটো বিসৰ্গ হয় গতিকে নিজক আকাৰ হৈছে নিৰাকাৰ গতিকে আকাৰৰ আটো হৈছে আমাৰ স্বৰবৰ্ণত পৰে আৰু প্ৰথম শব্দটোত কি আছে বিসৰ্গ আছে গতিকে বিসৰ্গৰ লগত যদি ব্যঞ্জন বৰ্ণ হ'ব পাৰে বা স্বৰবৰ্ণ হ'ব পাৰে মিলন যদি ঘটে তেতিয়া হলে তাক কি বুলি ক'ব বিসৰ্গ সন্ধি বুলি ক'ব ঠিক তেনেদৰে আন এটা উদাহৰণ আপোনালোকে চাব পাৰে নিজক অবধি নিৰবধি সো প্ৰথমটো বিসৰ্গ আছে তাৰ পিছত যদি আমি চাও অবধি তাৰ প্ৰথম যেটো বৰ্ণ অটো কিন্তু স্বৰবৰ্ণ হয় গতিকে বিসৰ্গ আৰু স্বৰবৰ্ণৰ মিলন হৈছে তথাপি ইয়াক বিসৰ্গ সন্ধি বুলি কোৱা হ'ব বা বিসৰ্গ আৰু যদি ব্যঞ্জন বৰ্ণৰ মিলন হয় তেতিয়াও ইয়াক বিসৰ্গ সন্ধি বুলি কোৱা হ'ব গতিকে প্ৰথমটো বিসৰ্গ হোৱাটো কম্পালসৰি যেনে আন এটা উদাহৰণ লোৱা হৈছে পুৰ যোগ হিত পুৰোহিত গতিকে পুৰটো বিসৰ্গ হয় গতিকে প্ৰথমটো বিসৰ্গ হ'ব লাগিব তাৰ পিছত তাত যিকোনো শব্দ হ'ব পাৰে প্ৰথম বৰ্ণটো স্বৰবৰ্ণ হ'ব পাৰে বা ব্যঞ্জন বৰ্ণ হ'ব পাৰে হেতুলৈ কথা নাই তেতিয়া ইয়াক বিসৰ্গ সন্ধি বুলি কোৱা হ'ব গতিকে আপোনালোকৰ পৰীক্ষাত এনে ধৰণে আহিব উদাহৰণ কিছুমান দিব আৰু সুধিব যে এটো কি সন্ধি হয় স্বৰ সন্ধি ব্যঞ্জন সন্ধি নে বিসৰ্গ সন্ধি তেনে ধৰণে আহিব পাৰে বা সন্ধি ভাঙিবও দিব পাৰে গতিকে সন্ধি ভঙাটো আপোনালোকে চাব লাগিব আৰু উদাহৰণবিলাক চাব যিকোনো গ্ৰামাৰৰ কিতাপ অসমীয়া গ্ৰামাৰৰ কিতাপ আপোনালোকে উদাহৰণ যথেষ্ট পৰিমাণে পাব সেইবিলাক আপোনালোকে চাব লাগিব গতিকে থুলমুলকে জাস্ট আমি কনসেপ্টটো আলোচনা কৰিছো কোনটো কি সন্ধি বুলি কোৱা হয় বাকি উদাহৰণটো যথেষ্ট আছে গতিকে উদাহৰণবিলাক আপোনালোকে চাব লাগিব গতিকে পৰৱৰ্তী ভিডিঅত আমি আন এটা টপিক আলোচনা কৰিম যদি ভিডিঅটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব যদি এতিয়াও চেনেলটি সাবস্ক্ৰাইব কৰা নাই তেনে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো ধন্যবাদ